ওম নম শিৱায়। নমস্কাৰ বন্ধুবান্ধৱসকল, দৈনিক ৰাশিফল ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ। এই ৰাশিফলৰ ভিডিঅ'টো হৈছে 2023 চনৰ ডিচেম্বৰ মাহৰ, আজি হৈছে 25 তাৰিখ, আজিৰ বৰদিন। সকলোকে শুভেচ্ছা জনাইছোঁ। বন্ধুবান্ধৱসকল, আজি তিথি হ'ব শুক্লা চতুৰ্দশী তিথি, নক্ষত্ৰ হ'ব ৰোহিণী নক্ষত্ৰ, আজিৰ যোগ হ'ব শুভ যোগ, আজি কৰণ হ'ব গড়কৰণ, আজিৰ জন্ম ৰাশি হ'ব বিষ ৰাশি। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ আমাৰ এই চেনেলটোৰ জৰিয়তে লাভ কৰি থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নেপাহৰিব। আজিৰ সূৰ্য উদয় হ'ব বন্ধুবান্ধৱসকল 6:11, আজিৰ সূৰ্যাস্ত সম হ'ব 4:33। বন্ধুবান্ধৱসকল, পলম নকৰি আজিৰ গুৰুত্বপূৰ্ণ ৰাশিফল ভিডিঅ'টোলৈ আগবাঢ়িছোঁ। আহক, ৰাশিফল কিতানৰ প্ৰথম ৰাশিটো হৈছে মেঘৰাশি। মেঘৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা পোৱা গৈছে। কৰ্মৰ ক্ষেত্ৰত আপোনালোকৰ আজিৰ দিনটো যিকোনো সমস্যাৰ বা প্ৰব্লেমখিনি ছল্ভ কৰাৰ ক্ষেত্ৰত সফল হ'ব বুলি কৈছে। বিশেষকৈ কৰ্মৰ ক্ষেত্ৰত নতুনকৈ যদি কিছুমান কামত আপোনালোকে যোগদান কৰে বা কাম কৰিবলৈ ষ্টাৰ্ট কৰে, তেনেহ'লে কাৰ্যালয় বা আপোনালোকৰ কৰ্মৰ ক্ষেত্ৰত যিখিনি নীতি নিয়ম আছে সেইখিনি ক্ষেত্ৰত বুজিব লাগিব বুলি কৈছে। অন্যথা বিপদত পৰিব পাৰে। যদি আপুনি ব্যৱসায় কৰে তেন্তে অন্যথা ব্যৱসায়ত কোনো ধৰণৰ ধন বিনিয়োগ কৰা উচিত নহয় বুলি কৈছে। আপুনি ক্ষতিৰ সন্মুখীন হ'ব পাৰে, গতিকে ধ্যান ৰাখিব লাগিব। আৰু মানসিক চাপৰ সন্মুখীন হ'ব লগা হ'ব পাৰে, গতিকে ধ্যান ৰাখিব। যদি আপুনি অংশীদায়িত্বৰে ব্যৱসায় কৰে তেন্তে আপোনালোকৰ সংগীৰ সৈতে আপোনালোকৰ আচৰণ বহুত বেছি ভাল হ'ব বুলি কৈছে। আপুনি সকলোৰে লগত মিলিজুলি থাকিব পাৰিব, চলিব পাৰিব বুলি কৈছে। প্লেনিং মতে আপোনালোকে কামখিনি কৰিব পাৰিব। আপুনি আপোনালোকৰ অংশীদাৰৰ সৈতে সমন্বয়ত কাম কৰিব লাগে বুলি কৈছে, যাতে আপোনালোকৰ ব্যৱসায় ক্ষেত্ৰত বা ব্যৱসায় ক্ষেত্ৰত আগবাঢ়ি যাব পাৰে, সমস্যাবোৰ সমাধান কৰিব পাৰে, প্ৰব্লেমখিনি ছল্ভ কৰিব পাৰে। যুৱক যুৱতীসকলৰ কথা ক'বলৈ যাওঁতে আজিটো শুভ দেখা পোৱা গৈছে। আজিৰ দিনটো নিজৰ কামত অলপ যত্ন ল'লে আপুনি ডাঙৰ এটা সফলতা লাভ কৰিব পাৰিব বুলি কৈছে। যদি আপুনি যিকোনো অধ্যয়ন কৰি আছে তেন্তে আপুনি আপোনালোকৰ চাকৰিৰ সৈতে জড়িত অধ্যয়ন কৰা উচিত, যাতে আপোনালোকৰ ভৱিষ্যতে আপোনালোকৰ কেৰিয়াৰটো ভাল কৰিব পাৰে। আপুনি বহুদিনৰ মূৰত জীৱনসংগীৰ সৈতে অকলে সময় কটাব বৈবাহিক জীৱনত। এই সময়খিনি আপোনালোকক স্মৰণীয় কৰি তুলিবলৈ চেষ্টা কৰক বুলি কৈছে। আৰু জীৱনসংগীৰ সৈতে দিনটো অতি মৰমেৰে আপোনালোকক কটাব। মেঘৰাশি জাতক জাতিকাসকলে আজিৰ দিনটোত বিশেষকৈ গাড়ী মটৰ চলাওঁতে কিছু সাৱধানতা অৱলম্বন কৰক বুলি কৈছে। সাৱধান হওক, যদি আপোনালোকৰ বাহনখন পুৰণি হৈছে বা কিছু আপোনালোকৰ মেৰামতিৰ প্ৰয়োজন আছে তেন্তে আপুনি আপোনালোকৰ বাহনখন সঠিক ছাৰ্ভিচিং কৰাক দেখুৱাওক বুলি কৈছে, যাতে আপুনি পথত গাড়ী চলাওঁতে কোনো ধৰণৰ সমস্যাৰ সন্মুখীন হয়, গতিকে ধ্যান ৰাখিব লাগিব। স্বাস্থ্যৰ কথা ক'বলৈ যাওঁতে আজিটো স্বাস্থ্যৰ প্ৰতি বিশেষ যত্ন ল'ব লাগে আৰু কেৱল পুষ্টিকৰ খাদ্যহে আপোনালোকে খাব লাগে বুলি কৈছে। ভজা খাদ্যবোৰ বা আপোনালোকে বাহিৰা খাদ্য পাতিবোৰ আপোনালোকে এভইড কৰক বুলি কৈছে। গতিকে নিজৰ হেল্থৰ প্ৰতি আপোনালোকে ধ্যান ৰাখক, গতিকে নিজৰ স্বাস্থ্যৰ প্ৰতি গুৰুত্ব প্ৰদান কৰক। প্ৰেম জীৱনৰ শুভ দেখা পোৱা গৈছে। দিনটো সুন্দৰ পাৰ হ'ব, শুভ ৰং হ'ব হালধীয়া ৰং আৰু শুভ সংখ্যা হ'ব 9। যদিহে আমাৰ চেনেলটোত প্ৰথমবাৰৰ বাবে চাইছে, চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ একেবাৰে নেপাহৰিব। এবাৰ আহিছোঁ বিষ ৰাখিলৈ। বিষ ৰাখি জাতক জাতিকাসকলৰ আজিৰ দিনটোৰ শুভ দেখা পোৱা গৈছে। আজিৰ দিনটো আপোনালোকৰ কৰ্মৰ ক্ষেত্ৰত, আপুনি হয়তো আপোনালোকৰ কৰ্মৰ ক্ষেত্ৰত একাধিক কামৰ সৈতে কাম কৰিব লাগিব, আপোনালোকৰ কামৰ বুজাৰ বেছি পাব বুলি কৈছে। এইবোৰ কিছুমান ভাল সুযোগো বুলি কৈছে, তেতিয়া আপুনি আপোনালোকৰ প্ৰতিভাৰ প্ৰদৰ্শন কৰিব পাৰিব বুলি কৈছে। আপুনি আপোনালোকৰ প্ৰতিভা প্ৰদৰ্শন কৰিব পাৰিব আৰু আপোনালোকৰ প্ৰদৰ্শনে আপোনালোকৰ ব্যৱসায় আৰু বিশেষকৈ কৰ্মৰ ক্ষেত্ৰত বিষয়াসকলক আপোনালোকৰ সৈতে অতি সুখী কৰিব বুলি কৈছে। তেওঁলোকে আপোনালোকক প্ৰচাৰো কৰিব পাৰে বুলি কৈছে। আগবাঢ়ি যাব পাৰিব, কনফিডেন্স বাঢ়িব। ব্যৱসায় কৰা জাতক জাতিকাসকলেও বিশেষকৈ শুভ দেখাব। যিসকল জাতক জাতিকাসকলে বন্ধুসকল ইলেক্ট্ৰনিকৰ কাম কৰে সেইসকল জাতক জাতিকাসকলো খুব বেছি আপোনালোকক ভাল বুলি কৈছে। চিন্তাবোৰ দূৰ হ'ব বুলি কৈছে। ধৈৰ্য ধৰি আপোনালোকে কামখিনি কৰিবলৈ চেষ্টা কৰক, আপুনি নিশ্চিতভাৱে সফলতা লাভ কৰিবলৈ সক্ষম হ'ব। আপুনি ক্ৰমান্বয়ে আপোনালোকৰ ব্যৱসায় সম্প্ৰসাৰণ কৰিব পাৰিব বুলি কৈছে। ছাত্ৰ ছাত্ৰীসকলৰ কথা ক'বলৈ যাওঁতে আজিৰ দিনটো ছাত্ৰ ছাত্ৰীসকলে শিক্ষকে দেখুওৱা পথ অনুসৰণ কৰি জীৱনত আগবাঢ়ি যাবলৈ কৈছে। শিক্ষকৰ কথা আপোনালোকে আওকাণ নকৰিব বুলি কৈছে, নহ'লে সমস্যা হ'ব পাৰে। তেওঁলোকৰ কথা বতৰাখিনি আপোনালোকে শুনিবলৈ চাব, তেওঁলোকে কি উপদেশ দিছে, কি এডভাইচ দিছে সেইখিনি বুজিবলৈ চেষ্টা কৰক বুলি কৈছে। নিজৰ পৰিয়ালৰ সকলোৰে মতামত আপোনালোকে গ্ৰহণ কৰিব লাগে বুলি কৈছে। অকলে খোজ কাঢ়িলে অৰ্থাৎ অকলে যদি কিছুমান সিদ্ধান্ত লয় সেইখিনি ক্ষেত্ৰত সমস্যা হ'ব পাৰে, গতিকে ধ্যান ৰাখিব লাগিব। অকলশৰীয়া অনুভৱৰ পৰা মুক্তি পাব বুলি কৈছে আৰু সকলোৱে মতামতক আপোনালোকে গ্ৰহণ কৰিব লাগে বুলি কৈছে। চাব লাগে কি কৈছে আচলতে বুজিবলৈ চেষ্টা কৰিব। অত্যধিক খং বা খঙালতা আপোনালোকৰ স্বাস্থ্যৰ বাবে ভাল নহয় বুলি কৈছে। নিজৰ হেল্থৰ কিছু সমস্যা হ'ব পাৰে, কিছুমান প্ৰব্লেমো আপোনালোকৰ আহিব পাৰে, গতিকে ধ্যান ৰাখিব। সেই আপোনালোকৰ খঙাবোৰ পৰিহাৰ কৰি থাকক বুলি কৈছে। যদি আপুনি আপোনালোকৰ জীৱনৰ ৰিস্ক কাম আপোনালোকৰ হাতত লৈছে তেন্তে সেইবোৰ সাৱধানে মোকাবিলা কৰক বুলি কৈছে, তেন্তে আপুনি নিশ্চিতভাৱে সফলতা লাভ কৰিবলৈ সক্ষম হ'ব, গতিকে এই কথাটোৰ প্ৰতি ধ্যান ৰাখিব। আপোনালোকৰ বাবে আজিৰ দিনটোৰ শুভ ৰং হ'ব বেঙুনীয়া ৰং আৰু শুভ সংখ্যা হ'ব 9। বন্ধুবান্ধৱসকল, যদিহে আমাৰ চেনেলটোত প্ৰথমবাৰৰ বাবে চাইছে, চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নেপাহৰিব। এইবাৰ আহিছোঁ মিথুন ৰাশিলৈ। মিথুন ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা পোৱা গৈছে।
যদি আপুনি কোনো কামৰ বাবে চেষ্টা কৰিব বিচাৰে তেন্তে ভাল এটা সম্ভাৱনা আছে বুলি কৈছে। সেইখিনি ক্ষেত্ৰত এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম বুলি কৈছে। আজি নিতো কিবা এটা কাম পালে বিশেষকৈ সেই কামখিনি সুন্দৰভাৱে সময়মতে কৰিবলৈ চেষ্টা কৰক বুলি কৈছে। ব্যৱসায় কৰা জাতক জাতিকাসকলৰ ক'বলৈ যাওঁতে আজি নিতো শুভ দেখা পোৱা গৈছে। ফাইনেন্সৰ লগত জড়িত ব্যৱসায় কৰা জাতক জাতিকাসকলে বৃহৎ লাভৰ সুযোগ পাব পাৰে, কিন্তু আপোনালোকৰ ব্যৱসায়ত বহুত বেছি কষ্ট কৰি থাকিব লাগিব। কিন্তু আপুনি আপোনালোকৰ ব্যৱসায়ত বহুত বেছি কষ্ট কৰি থাকিলে সফলতা লাভ কৰিব বুলি কৈছে। যুৱক যুৱতীসকলৰ কথা ক'বলৈ যাওঁতে আজিৰ দিনটোত আপুনি নিজৰ লক্ষ্যত মনোনিৱেশ কৰি আৰু নিজৰ কেৰিয়াৰৰ বাবে ভাল এটা সুযোগ বিচাৰি আগবাঢ়ি যোৱা উচিত বুলি কৈছে। নিশ্চয়কৈ এই কথাটোৰ প্ৰতি যুৱক যুৱতীসকলে ধ্যান ৰাখিব লাগিব, আপুনি নিশ্চয় সফলতা লাভ কৰিব। আপোনাৰ অৰ্হতা অনুসৰি কেৰিয়াৰ গঢ়াৰ সুযোগ পাব পাৰে। আপোনালোকৰ স্বাস্থ্যৰ কথা ক'বলৈ যাওঁতে আপুনি আপোনালোকৰ স্বাস্থ্যৰ প্ৰতি সাৱধান হোৱাটো উচিত বুলি কৈছে। যদি আপুনি কোনো মাদক দ্ৰব্যৰ প্ৰতি আসক্ত তেন্তে আপোনালোকৰ ত্যাগ কৰক বুলি কৈছে। এইখিনি বা এই ধৰণৰ অভ্যাসে আপোনালোকৰ সমস্যাৰ সৃষ্টি কৰিব পাৰে, নহ'লে জীৱনত অসুবিধাৰ সন্মুখীন হ'ব লগা হ'ব পাৰে। গতিকে ধ্যান ৰাখক বুলি কৈছে। মাদক দ্ৰব্য সেৱনৰ বাবে ৰোগ প্ৰতিৰোধ ক্ষমতা আপোনালোকৰ কমি যাব পাৰে, গতিকে ধ্যান ৰাখিব লাগিব যদিহে তেনেকুৱা ধৰণৰ এটা আপোনালোকৰ হেবিট আছে। সম্পৰ্কত স্বচ্ছতা আপোনালোকে বজাই ৰাখিব লাগে, কোনো ধৰণৰ সম্পৰ্ক লুকুৱাব নালাগে বুলি কৈছে। সম্পৰ্কৰ ডাঙৰ ডাঙৰ কথা বনোৱা আপোনালোকৰ ঠিক নহয় বুলি কৈছে, গতিকে ভৱিষ্যতে সম্পৰ্কবোৰ আপোনালোকৰ কিছু সমস্যা হ'ব পাৰে, গতিকে ধ্যান ৰাখক বুলি কৈছে। সমস্যাখিনি সমাধান কৰিব, আপোনালোকৰ আত্মীয় মানুহৰ পৰা আপোনালোকে ছাপৰ্টো লাভ কৰিব, সমাজৰ উন্নতিৰ বাবে কাম কৰিলে আপোনালোকৰ সন্মান লাভ কৰিব বুলি কৈছে। আজিৰ দিনটো সুন্দৰভাৱে পাৰ হ'ব, প্ৰেম জীৱনত ভুল বুজাবুজিবোৰ দূৰ হ'ব, সমস্যাবোৰ সমাধান কৰাৰ ক্ষেত্ৰত মনোনিৱেশ কৰিব, দিনটো সুন্দৰভাৱে পাৰ হ'ব। আজিৰ দিনটো সংগ্ৰামবোৰ পৰিহাৰ কৰক বুলি কৈছে। টোটেলি আপোনালোকে সংগ্ৰামবোৰ পৰিহাৰ কৰি আগবাঢ়িবলৈ চেষ্টা কৰক। শুভ ৰং হ'ব হালধীয়া ৰং আৰু শুভ সংখ্যা হ'ব 5। যদিহে আমাৰ এই চেনেলটোত প্ৰথমবাৰৰ বাবে চাইছে, চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নেপাহৰিব। কৰ্কট ৰাশি, কৰ্কট ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা পোৱা গৈছে। বিশেষকৈ আজিৰ দিনটো আপোনালোকৰ অলপ অসুবিধা হ'ব পাৰে, কিছুমান ক্ষেত্ৰলৈ ধৈৰ্য ধৰিব লাগিব। শ্ৰমিক মানুহৰ কথা ক'বলৈ যাওঁতে আজিৰ দিনটো আপোনালোকৰ কৰ্মক্ষেত্ৰত যিকোনো ধৰণৰ বিতৰ্কৰ পৰা আঁতৰি থাকিব লাগে, গতিকে ধ্যান ৰাখিব, নহ'লে আপুনি ইয়াত জড়িত হৈ পৰিব পাৰে আৰু আপোনালোকৰ বিষয়াসকল আপোনাৰ ওপৰত খং উঠিব পাৰে বুলি কৈছে। আপোনালোকৰ কৰ্মচাৰীৰ লগত ভাল আচৰণ কৰা উচিত বুলি কৈছে। ব্যৱসায় কৰাৰ জাতক জাতিকাসকলৰ কথা ক'বলৈ যাওঁতে আজিৰ দিনটোত কোনোবা অচিনাকিৰ ব্যক্তিৰ পৰামৰ্শৰ মতে আপুনি কোনো ব্যৱসায়ত টকা বিনিয়োগ নকৰিব, নহ'লে লোকচানৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে। নতুন ব্যৱসায়ত বিনিয়োগ কৰাৰ ধনখিনিও আপোনালোকৰ শেষ হ'ব পাৰে, যাৰ বাবে আপুনি বিপদত পৰিব পাৰে, গতিকে ধ্যান ৰাখিব। যদি আপুনি বিশেষকৈ বিভিন্ন কৰ্মৰ ক্ষেত্ৰত আপোনালোকে আগবাঢ়ি যাবৰ বাবে ইচ্ছা আছিল, কিছুমান নতুন কাম কৰাৰ ইচ্ছা আছিল, সেই ধৰণৰ ইচ্ছাবোৰ পূৰণ হ'ব বুলি কৈছে। যুৱক যুৱতীসকলৰ কথা ক'বলৈ যাওঁতে আজিৰ দিনটো আপোনালোকে নিজৰ লক্ষ্যত মনোনিৱেশ কৰি থাকিব লাগে বুলি কৈছে। ভৱিষ্যতে ইয়াৰ পৰা এটা ভাল ফলাফল লাভ কৰিব পাৰিব বুলি কৈছে। আপুনি ধৈৰ্য ধৰিব লাগিব, আপুনি কিবা এটা জবেই হওক বা চাকৰি পাব পাৰে বুলি কৈছে, কিন্তু ধৈৰ্যৰ প্ৰয়োজন আছে। কিছুমান আজৰি সময় থাকিলে পৰিয়ালৰ লগত সময় কটাবলৈ চেষ্টা কৰিব বুলি কৈছে। স্বাস্থ্যৰ কথা ক'বলৈ যাওঁতে আজিৰ দিনটো বিশেষকৈ হাৰ্টৰ সমস্যা থকা ব্যক্তিসকলে নিজৰ স্বাস্থ্যৰ প্ৰতি যত্ন লোৱা উচিত বুলি কৈছে। ঠাণ্ডাৰ আদি বুকুত কফ আদি জমা হ'ব পাৰে, গতিকে ধ্যান ৰাখিব নিজৰ হেল্থৰ প্ৰতি, যাৰ বাবে আপুনি কিছু চিন্তিত হ'ব পাৰে। আপুনি যিকোনো ধৰণৰ যাত্ৰাৰ বাবে সাজু হ'ব লাগে বুলি কৈছে। হঠাতে যাত্ৰা হাতত আপোনালোকৰ বা যাত্ৰা কৰিব লগা হ'ব পাৰে, গতিকে যাত্ৰা কৰোঁতে কিছু সাৱধানতা অৱলম্বন কৰিব লাগিব। শুভ ৰং হ'ব বগা ৰং আৰু শুভ সংখ্যা হ'ব 5। যদি চেনেলটো নতুন হয় ছাবস্ক্ৰাইব কৰি দিব। সিংহ ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটোৰ শুভ দেখা পোৱা গৈছে। কৰ্মৰ ক্ষেত্ৰত আপোনালোকৰ নিজৰ কামৰ প্ৰতি সমৰ্পণ দেখুৱালে তেতিয়া আপুনি সন্মান লাভ কৰিব পাৰিব বুলি কৈছে আৰু জীৱনত সফলতা লাভ কৰিবলৈ সক্ষম হ'ব। আপোনালোকৰ কামত আপোনালোকৰ বিষয়াসকল সুখী হ'ব বুলি কৈছে, গতিকে কৰ্মৰ ক্ষেত্ৰত নিজৰ কামখিনি সুন্দৰভাৱে কৰিবলৈ চেষ্টা কৰক বুলি কৈছে। তেতিয়াহে আপোনালোকে প্ৰশংসা বুটলিবলৈ সক্ষম হ'ব, নিজৰ যিখিনি কাম আছে সেইখিনি ক্ষেত্ৰত এটা ভাল ছাকচেছ লাভ কৰিবলৈ সক্ষম হ'ব আৰু চিনিয়ৰসকলে আপোনালোকৰ প্ৰচাৰো আপোনালোকক কৰিব, আপোনালোকৰ আগবাঢ়ি যাব পাৰিব। ব্যৱসায়ীসকলৰ কথা ক'বলৈ যাওঁতে আজিৰ দিনটোত ঔষধৰ ব্যৱসায় কৰা, ফাৰ্নিচাৰৰ ব্যৱসায় কৰা জাতক জাতিকাসকলৰ বা ব্যৱসায়ীসকলে আপোনালোকৰ আজিৰ দিনটোত লাভৰ যোগ দেখা পোৱা গৈছে। ধৈৰ্য ধৰি নিজৰ কাম কাজখিনিৰ ক্ষেত্ৰত মনোনিৱেশ কৰিব। ছাত্ৰ ছাত্ৰীসকলৰ কথা ক'বলৈ যাওঁতে আজিৰ দিনটো ছাত্ৰ ছাত্ৰীসকলৰ উচ্চ শিক্ষা লাভৰ বহুত সুযোগ লাভ কৰিব পাৰি বুলি কৈছে। উপলব্ধ বহুতো সুযোগৰ ভিতৰত আপুনি যদি নিজৰ মনৰ পচন্দ আপোনালোকৰ সৰ্বোত্তম আপোনালোকৰ সেইটো বাছি লয় তেন্তে আপোনালোকৰ ভাল হ'ব বুলি কৈছে। গাড়ী চলোৱাৰ সময়ত সাৱধান হওক, আপুনি তাত কিছু সমস্যাৰ সন্মুখীন হ'ব পাৰে, আনকি শাৰীৰিক আঘাতপ্ৰাপ্ত আপোনালোকৰ হ'ব পাৰে, গতিকে ধ্যান ৰাখিব লাগিব। আজিৰ দিনটো পিতৃ মাতৃৰ স্বাস্থ্যৰ প্ৰতি আপোনালোকে বিশেষ যত্ন লওক বুলি কৈছে। তেওঁলোকৰ স্বাস্থ্যৰ অৱনতি ঘটিব পাৰে, যাৰ বাবে আপুনি চিন্তিত হৈ পৰিব পাৰে, গতিকে পিতৃ মাতৃৰ হেল্থৰ প্ৰতি স্বাস্থ্যৰ প্ৰতি আপোনালোকে গুৰুত্ব প্ৰদান কৰিব। আজিৰ দিনটো আপোনালোকৰ শুভ ৰং হ'ব বেঙুনীয়া ৰং আৰু শুভ সংখ্যা হ'ব 9। যদিহে আমাৰ এই চেনেলটোত প্ৰথমবাৰৰ বাবে চাইছে, চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিবলৈ একেবাৰে নাপাহৰিব।
কমেন্ট বক্সত ওম নমে শিবায় লিখে দিব, যাতে আপনার মনের ইচ্ছাবোৰ সোনকালে পূরণ হয়। কন্যা রাশি জাত জাতিকাসকলৰ আজি দিনটোৰ শুভ দেখা পোৱা গৈছে। দিনটো সুন্দরভাবে পার হব। আজি দিনটোত নিজের কথা বতরার মধুরতা আনবলৈ চেষ্টা করব, সংগ্রাগবোৰ পরিহার করে আগবাড়ি চেষ্টা করব বুলি কৈছে। নিজের আবেগক নিয়ন্ত্রণ করিলে এটা ভাল প্রতিফলন দেখিবলৈ সক্ষম হব। নিজের যিখিনি আধুরা কাম আছে সেইখিনি কেনেকৈ সম্পূর্ণ করব, কেনেকৈ আপনাদের কমপ্লিট করব, সেইখিনি ক্ষেত্রে ফোকাস দিব বুলি কৈছে। এটা ভাল প্রতিফলন দেখিবলৈ সক্ষম হব বুলি কৈছে। কর্মের ক্ষেত্রে মানসিকভাবে অতি সক্রিয় হব বুলি কৈছে। কিন্তু আপনাদের জীবনত বা বিরুদ্ধে সৃষ্টি করা সমস্যাবোৰক আহ্বান নকৰিব, বরঞ্চ সেইবোৰ আপোনালোকৰ ক্ষেত্ৰত আপোনালোকে সাবধান কৰক বুলি কৈছে। সাবধান হব লাগিব, আপুনি নিজকে আত্মবিশ্বাসী আৰু শক্তিশালী অনুভৱ কৰিব, ইয়াৰ দ্বাৰা আপুনি বহুত বেছি সুখী হ'ব বুলি কৈছে। ব্যৱসায় কৰাৰ জাতক জাতিকাসকলৰ আজি দিনটো বৰ ভাল দিন হ'ব বুলি কৈছে। আপুনি ভালদৰে হৃদয়ে মনৰ পচন্দৰে বা আপোনালোকে সুন্দৰভাৱে আপোনালোকে কামখিনি বা ব্যৱসায়খিনি কৰিব পাৰিব বুলি কৈছে। ব্যৱসায় ক্ষেত্ৰত কাম কাজখিনি পৰিচালনা কৰিব পাৰিব। যুৱক যুৱতীসকলৰ কথা ক'বলৈ যাওঁতে আজি শুভ দেখা পোৱা গৈছে। দিনটো সুন্দৰভাৱে পাৰ হ'ব। ইজনে সিজনৰ আপোনালোকে বিশেষকৈ বন্ধুবৰ্গসকলে ইজনে সিজনৰ অনুভৱক বুজিবলৈ চেষ্টা কৰক বুলি কৈছে। সংগীৰ প্ৰতি আগ্ৰহী আপোনালোকৰ হ'ব বুলি কৈছে। তেওঁলোকৰ মনের কথাবোৰ বুজি পাব বুলি কৈছে। আজি দিনটো পৰিয়ালৰ যিমান পাৰি আপোনালোকে সময় দিবলৈ চেষ্টা কৰক বুলি কৈছে। ইয়াৰ ফলত আপোনালোকৰ পৰিয়ালৰ সদস্যসকলে আপোনালোকৰ লগত অধিক সুখী অনুভৱ কৰিব। স্বাস্থ্যৰ কথা ক'বলৈ যাওঁতে আজি দিনটো পেটৰ লগত জড়িত সমস্যাৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে, গতিকে ধ্যান ৰাখক। সেইবাবে স্বাস্থ্যৰ প্ৰতি বিশেষ যত্ন লোৱাটো উচিত আৰু লগতে খাদ্য খোৱাৰ বাবে প্ৰতি টাইম টেবুল মেইনটেইন কৰক বুলি কৈছে। সুষম খাদ্য আপোনালোকে গ্ৰহণ কৰক বুলি কৈছে, নহ'লে নিজৰে কিছুমান ক্ষেত্ৰত সমস্যা হ'ব পাৰে। আজি দিনটোত ডাঙৰ মানুহৰ বা বয়োজ্যেষ্ঠসকলৰ পৰা আপোনালোকে প্ৰশংসা লাভ কৰিব, আশীৰ্বাদ দিব বুলি কৈছে। আপুনি হয়তো ইয়াৰ ক্ষেত্ৰত ভাল এটা প্ৰতিফলন আপোনালোকে দেখিবলৈ সক্ষম হ'ব বুলি কৈছে। সংগ্ৰাহবোৰ পৰিহাৰ কৰিব, নিজৰ জীৱনৰ চলি থকা সমস্যাবোৰ সকলো ব্যক্তিৰ আগতে শ্বেয়াৰ নকৰিব, নহ'লে কিছু ব্যক্তি আপোনালোকৰ দুৰ্বলতাৰ সুযোগ ল'ব পাৰে। আজি দিনটো সুন্দৰভাৱে পাৰ হ'ব। সংগ্ৰাহবোৰ পৰিহাৰ কৰিব, নিজৰ আবেগক কণ্ট্ৰল কৰি আগবাঢ়ি যাবলৈ চেষ্টা কৰক। আজি দিনটো যিকোনো সিদ্ধান্ত লওঁতে আপোনালোকে গুৰুত্ব সহকাৰে ল'বলৈ চেষ্টা কৰক বুলি কৈছে। আহি থকা বছৰটো আপোনালোকৰ সুন্দৰভাৱে পাৰ হওক, আজি দিনটো সুন্দৰভাৱে পাৰ হওক তাৰে কামনা কৰিছোঁ। বন্ধুসকল, প্ৰতিদিনে আমাৰ এই চেনেলটোৰ জৰিয়তে ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কমেণ্ট বক্সত ওম নমে শিৱায় লিখিব। আপোনালোকৰ বাবে আজি দিনটো শুভ ৰং হ'ব বগা ৰং আৰু শুভ সংখ্যা হ'ব ন। আৰু বন্ধুসকল, আপোনালোকে সদায় নিজৰ ওপৰত বিশ্বাস ৰাখি কামখিনি কৰিবলৈ চেষ্টা কৰিব। এইবাৰ আহিছোঁ ৰাশিফল কিতানৰ অন্য এটা ৰাশিলৈ, তুলা ৰাশি। তুলা ৰাখি জাতক জাতিকাসকলৰ আজি দিনটো শুভ দেখা পাইছে। কৰ্মৰ ক্ষেত্ৰত পৰিস্থিতি কিছুদিনৰ পৰা যদি বেয়া হৈ আছিল আৰু কিছুমান ক্ষেত্ৰত আপোনালোকৰ সেইখিনি ক্ষেত্ৰত উন্নত হ'ব বুলি কৈছে। কৰ্মৰ ক্ষেত্ৰত উন্নতিৰ সুযোগ পাব পাৰে বুলি কৈছে, আগবাঢ়ি যাব পাৰিব। আৰু বন্ধুসকল, আপোনালোকৰ পদোন্নতি পাব পাৰে বুলি কৈছে। মানুহৰ অৰ্থাৎ ব্যৱসায় কৰা জাতক জাতিকাসকলৰ কথা ক'বলৈ যাওঁতে আজি দিনটো ব্যৱসায় ক্ষেত্ৰত এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম বুলি কৈছে। বিশেষকৈ সোণৰূপৰ ব্যৱসায়ীসকলৰ বাবে এক উপকাৰী দিন হ'ব বুলি কৈছে। বিয়া আৰু উৎসৱৰ সময়ত বিশেষকৈ আপোনালোকৰ বজাৰ কৰিবলৈ মানুহ সমাগম বা দোকানত কাষ্টমাৰ বা গ্ৰাহকৰ আপোনালোকক ভিৰ কৰিব বুলি কৈছে। যুৱক যুৱতীসকলে আজি দিনটোত অযথা সময় আপোনালোকে নকটাই নিজৰ কৰ্মৰ ক্ষেত্ৰত নিজৰ কাম কাজখিনিৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰক বুলি কৈছে। কোৱালিটি টাইম দিবলৈ চেষ্টা কৰক নিজৰ কেৰিয়াৰ সম্বন্ধীয় বা যিখিনি কাম আছে নিজৰ জীৱনত আগবাঢ়ি যাবৰ বাবে সেইখিনি ক্ষেত্ৰত ফ'কাছ দিয়ক বুলি কৈছে। নিজৰ লক্ষ্যৰ প্ৰতি আপোনালোকে গুৰুত্ব দিয়ক বুলি কৈছে। আপোনালোকে হাঁহি ধেমালি বা আপোনালোকে টাইম পাছ কৰি আপোনালোকৰ নিজৰ লক্ষ্যৰ আপোনালোকে পাহৰি যাব নালাগে বুলি কৈছে, নহ'লে আপুনি কিবা এটা বিপদত পৰিব পাৰে। আপুনি আপোনালোকৰ বয়োজ্যেষ্ঠসকলক সন্মান কৰা উচিত, আনক অপমান নকৰিব ভুলতো, অন্যথা তেওঁলোকে আপোনালোকক বেয়া অনুভৱ কৰিব পাৰে বুলি কৈছে। আজি দিনটো আপোনালোকৰ কথা বতৰা অৰ্থাৎ বাক্যক নিয়ন্ত্ৰণ কৰক বুলি কৈছে। কথা বতৰা কওঁতে কিছু সাৱধানতা অৱলম্বন কৰক। আপোনালোকৰ স্বাস্থ্যৰ কথা ক'বলৈ যাওঁতে আজি দিনটো চৰ্দি কাহ আদিৰ দ্বাৰা আপুনি কিছু অসুবিধা পাব পাৰে, গতিকে নিজৰ হেল্থৰ প্ৰতি কিছু ফ'কাছ দিব। বতৰ পৰিৱৰ্তনৰ প্ৰভাৱৰ বাবে আপুনি আপোনালোকৰ স্বাস্থ্যৰ ক্ষেত্ৰত কিছু অৱনতি ঘটিব পাৰে বুলি কৈছে। আপোনালোকৰ ধৰ্মীয় অনুষ্ঠানৰ প্ৰতি আপোনালোকৰ যথেষ্ট আগ্ৰহ থাকিব। শুভ ৰং হ'ব হালধীয়া ৰং আৰু শুভ সংখ্যা হ'ব ন। যদিহে চেনেলটো নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কমেণ্ট বক্সত ওম নমে শিৱায় লিখিবলৈ নেপাহৰিব। বৃশ্চিক ৰাশি জাতক জাতিকাসকলৰ আজি দিনটো শুভ দেখা পোৱা গৈছে। কৰ্মৰ ক্ষেত্ৰত আপোনালোকৰ আজি দিনটো আয়ৰ বৃদ্ধিৰ নতুন উৎস পাওঁ বুলি কৈছে। বহিৰাজ্যৰ পৰা নতুন অপৰচুনিটি বা সুযোগ সুবিধা আপোনালোকক বা প্ৰস্তাৱ আপোনালোকৰ আহিব পাৰে, যি আপোনালোকক সুখী কৰি তুলিব বুলি কৈছে। অতি সোনকালে আপোনালোকৰ বন্ধুসকল, যদি আপোনালোকৰ বাহিৰত যোৱা পৰিকল্পনা আছিল, ভিজা বা পাছপোৰ্ট আপোনালোকক প্ৰস্তুত কৰক বুলি কৈছে। আপুনি নিশ্চিতভাৱে সফলতা লাভ কৰিব। ব্যৱসায়ীসকলৰ কথা ক'বলৈ যাওঁতে আজি দিনটো ব্যৱসায় ক্ষেত্ৰত শুভ দেখা পোৱা গৈছে। দিনটো সুন্দৰভাৱে পাৰ হ'ব। ব্যৱসায় ক্ষেত্ৰত চলি থকা সমস্যাবোৰ আপোনালোকৰ সমাধান হ'ব বুলি কৈছে। আৰু ব্যৱসায় ক্ষেত্ৰত যদি কিছুমান লোকচানৰ সন্মুখীন হ'বলগীয়া হৈছিল, সেইখিনি ক্ষেত্ৰত আপোনালোকে সেই লোকচানৰ আজি দিনটো পূৰণ হ'ব পাৰে বুলি কৈছে। আপোনালোকৰ পৰিবহণৰ কাগজ পত্ৰ সম্পূৰ্ণ নোহোৱাৰ বাবে বা আপুনি পথৰ নিয়ম উলংঘা কৰাৰ বাবে আপোনালোকৰ ক্ষতিৰ
কারণ হব পাৰে। গতিকে ধ্যান রাখব, সেইভাবে আপুনি সকলো দিশতে সাবধান হওয়াটো আপনার বাবে প্রয়োজন আছে বলে কৈছে। গতিকে সেইখিনি ক্ষেত্রে ধ্যান রাখব লাগবে। ছাত্র ছাত্রীসকলের কথা কবলে যাতে বাবে আজ দিনটি ভাল দিন বলে কৈছে। যুবক যুবতী সকলের জ্ঞানের বৃদ্ধির বাবে যে প্রচেষ্টা নকরক কেউ নিশ্চিতভাবে সফলতা লাভ করবলে সক্ষম হব বলে কৈছে। রাতেপা আর গধূলি আপনার ঘর পূজা আর আরতি করব লাগবে বলে কৈছে। ইয়ার দ্বারা আপনার পরিয়ালের শান্তি পরিবেশ সৃষ্টি হব, আপনার পরিয়ালের সুখ আর সমৃদ্ধির বিকাশ ঘটব বলে কৈছে। রক্তচাপের জড়িত কিনা একটা সমস্যা আপনার আমনি করবেন, সেইভাবে আপনি নিজের স্বাস্থ্যের প্রতি বিশেষ যত্ন লওয়াটো উচিত। কোনো কথাত বেশিক নাভাবিব, অযথা চিন্তার আপনার পরিহার করে আপনাকে আগবাড়ি যাবলে চেষ্টা করব বলে কৈছে। আপনি সমাজের বয়োজ্যেষ্ঠসকলের পথ প্রদর্শন পাব বলে কৈছে। আপনার কিছু এডভাইস দিব পারে, সৎ উপদেশ দিব, সেইখানে একসেপ্ট করে আগবাড়ি যাবলে চেষ্টা করব বলে কৈছে। পথ অনুসরণ করে নিশ্চিতভাবে আপনার সফলতা লাভ করব বলে কৈছে। শুভ রং হব বেগুনিয়া রং আর শুভ সংখ্যা হব ন। বন্ধুন সকল কমেন্ট বক্সত ওম নম শিবা লিখব, যদিহে চ্যানেলটি নতুন হয় সাবস্ক্রাইব করে দিব। ধনুরাশি আগবাড়ি, ধনুরাশি জাত জাতিকা সকলের আজ দিনটি শুভ দেখা পাইছে। কর্মর ক্ষেত্রে আপনার বা সরকারই হোক বা আপনার প্রাইভেটে হোক, যিকোনো কাম করে সেই কামর ক্ষেত্রে আপনার সুবিধা লাভ করব বলে কৈছে। আজ দিনটোত কর্মর ক্ষেত্রে কোনো অপরচুনিটি আসব বলে কৈছে। শিক্ষার ক্ষেত্রে কেরিয়ার গ্রহী তুলিব বিচরা জাতক জাতিকা সকলের বাবে আজ দিনটোর সোনালীর সুযোগ লোক পারে বলে কৈছে। কিন্তু আপনাদের ধ্যান রাখব লাগবে। ব্যবসায়ী সকলের কথা কবলে যাতে আজ দিনটো অল্প অসুবিধাজনক হব পারে, ব্যবসায় করে থাকলে নিশ্চিতভাবে সফলতা লাভ করব। আজ দিনটো বন্ধুরপর আপনাদের অল্প সাবধান হোক বলে কৈছে। বেয়া মানুষের বা বেয়া বন্ধুত্বরপর আপনাদের আঁতরি থাকক, আপনাদের মনটো আপনাদের সন্তানের হয়ে বহুত বেশি সুখী অনুভব করব। আপনার সন্তানের সফলতা আর কৃতিত্ব দেখি আপনি পুরস্কার দিবলে মন করব, কিবা এটা দিয়ার বাবে আপনার মন যাব বলে কৈছে। বৈবাহিক জীবনত যদি আপনি শেয়ার মার্কেটের জড়িত তেনহলে বা ধন বিনিয়োগ করে তেনহলে আপনার ধনখিনি বুদ্ধিমান রূপে বিনিয়োগ করে তেতিয়া আপনার সফলতা লাভ করব বলে কৈছে। নহলে লোকসানের সম্মুখীন হবলগীয়া হব পারে। স্বাস্থ্যর কথা কবলে যাতে আজ দিনটো আপনার উশাহ নিশাহর জড়িত কিবা এটা সমস্যার সম্মুখীন হব পারে। গতি নিজের হেলথের প্রতি ধ্যান রাখব, কোনো ধরনের অসাবধান নহব। বতর পরিবর্তনের বাবে বা ঠান্ডা পর আপনাদের সুরক্ষিত হয়ে থাকব বলে কৈছে। নিজের হেলথের প্রতি ধ্যান রাখক, আপনাদের নিজের স্বাস্থ্যের প্রতি গুরুত্ব প্রদান করো। শুভ রং হব বেগুনিয়া রং আর শুভ সংখ্যা হব ন। যদিহে আমার চ্যানেলটি প্রথমবার বাবে চাইছে চ্যানেলটি সাবস্ক্রাইব করে লগতে বেল আইকনটি দবাই দিব নাপাহরিব, তেতিয়া দৈনিক রাশিফলের ভিডিও সমূহ আগ লাভ করে থাকবলে সক্ষম হব। আপনাদের সকলের দিনটি শুভ হোক, আহি থাকা দিনটি সুন্দর পার হোক। কমেন্ট বক্সত ওম নম শিবায় লিখবলে নাপাহরিব। ধন্যবাদ। এবার আইছো রাশিফল শিতানের অন্যতা রাখিল মকর রাশি। মকর রাশির জাত জাতিকা সকলের আজ দিনটি শুভ দেখা পাইছে। কর্মর ক্ষেত্রে আপনার আজ দিনটোত ব্যস্ততারপূর্ণ দিন হব বলে কৈছে। আপনি হয়তো বহুত বেশি আপনার দৌড়াদৌড়ি হব, কর্মক্ষেত্রে ভাগুড়া অনুভব করবেন। ব্যবসায় করার জাত জাতিকাসকল আজ দিনটি শুভ দেখা পাইছে। কাঠের ব্যবসায়ীসকলের লাভের যুগ দেখা পাওয়া গেছে। আপনি হয়তো আপনার ব্যবসায়ের সঙ্গে জড়িত একটা ডর অর্ডার পাব পাৰে বলে কৈছে, যেহেতু আপনি সম্পূর্ণ করবলে বহুত বেশি কষ্টও করব লাগবে, সেই অনুসারে আপনাদের ধনও লাভ করব। বন্ধু বান্ধবীর সঙ্গে আপনি ভ্রমণের পরিকল্পনা করব পাৰে, যত আপনি বহুত বেশি মজা করব বলে কৈছে। যুবক যুবতীসকলে বিশেষ আপনার বন্ধু বান্ধবীর সঙ্গে ভ্রমণলে যাব পাৰে, পরিয়ালের সম্পর্ক আপনার বজায় রাখাটো অতি প্রয়োজনীয় বলে কৈছে। গতি আপনার পরিয়ালের সর্বাধিক সময় দিয়ক বলে কৈছে। চিন্তা মনের ভাববুর বুঝবল চেষ্টা করক, আগত নিজের অনুভব প্রকাশ করব লাগে বলে কৈছে। তেতিয়াহে পরিয়ালটো আপনার ভালদরে চলিব বলে কৈছে। স্বাস্থ্যর কথা কবলে যাতে আজ দিনটো শুভ দেখা পাইছে। কিন্তু গর্ভবতী মহিলা নিজের স্বাস্থ্যের প্রতি সাবধান হব লাগে বলে কৈছে। চিকিৎসকের নির্দেশ অনুসারে আপনার নিয়ম মানি চলিব লাগে আর লগতে খাদ্যাভ্যাসের প্রতি আপনার যত্ন লব লাগে, নিজের হেলথের প্রতি ধ্যান রাখব। আপনার বাবে আজ দিনটো শুভ রং হব বেগুনিয়া রং আর শুভ সংখ্যা হব ন। যদিহে চ্যানেলটি নতুন হয় চ্যানেলটি সাবস্ক্রাইব করে দিব আর লগতে বেল আইকনটি দবাই দিবলে একবারে নাপাহরিব। আপনার সকলের দিনটি শুভ হোক, আহি থাকা দিনবর সুন্দরভাবে পার হোক, আপনার সকলের আপনার আহি থাকা বছরটি সুন্দরভাবে পার হোক। আর অনুগ্রহ করে কমেন্ট বক্সত ওম নম শিবায় লিখব, যাতে আপনার মনের ইচ্ছাখিনি পূরণ হোক, সুন্দরভাবে আপনার দিনটি পার হোক তার কামনা করে। এবার আসছে রাশিফল শিতানের অন্যতা রাখি লো কুম্ভ রাশি। কুম্ভ রাশি জাতক জাতিকাসকলের আজ দিনটি কর্মর ক্ষেত্রে আপনাকে খরখেদাক কাম নকরিব, নহলে আপনার কাম সম্পূর্ণ নহব পারে, কিছু কাম আধুরা হয়ে পড়ব পারে। গতি যিকোনো কাম করতে আপনাদের ধৈর্য ধরে কামখানি করবলে চেষ্টা করবলে কৈছে। যিকোনো কাম করবলে প্রথমতে ভালকৈ বুঝিব লাগে, যদি আপনি ব্যবসায় করে তাহলে ব্যবসায় ক্ষেত্রে আপনাদের তেতিয়াহে আপনাদের ব্যবসায় ক্ষেত্রে লাভ এটা বা ভাল একটা মুনাফা লাভ করবলে সক্ষম হব বলে কৈছে। ঠিক সেইদরে আপনাদের ধ্যান রাখব লাগিব, কিন্তু সময়মতে আপনাদের কামখানি করবলে চেষ্টা করব বলে কৈছে। আজ দিনটো আপনাদের যদি যিকোনো আপনাদের পরপত্র পূরণ করেছে তেন্তে তাত আপনি সমস্যার সম্মুখীন হব পাৰে।
সরকারি কামত অধিক সমস্যা আছে বলে কৈছে কিন্তু কঠোর পরিশ্রম করে যাক বলে কৈছে আপনি নিশ্চিতভাবে সফলতা লাভ করব কিন্তু নিজের আবেগক নিয়ন্ত্রণ করব লাগিব আজি নিতো বিশেষকৈ আপোনালোকে নিজৰ যিখিনি আধৰুৱা কাম আছে যিখিনি ইনকমপ্লিট কাম আছে সেইখিনি কেনেকৈ সম্পূৰ্ণ কৰিব কেনেকৈ আপোনালোকে কমপ্লিট কৰিব সেইখিনি ক্ষেত্ৰত ফোকাস দিব বুলি কৈছে আৰু প্লাছ আপোনালোকে নিজৰ আবেগক সংৰাবোৰৰ নিয়ন্ত্ৰণ কৰি আগবাঢ়ি যাবলৈ চেষ্টা কৰক বুলি কৈছে যদি পৰিয়ালৰ কিছুমান যদি সমস্যা চলিছে ঘৰুৱা ক্ষেত্ৰত কিছুমান সমস্যাৰ চলিছে সেই সমস্যাখিনি সমাধান কৰাৰ ক্ষেত্ৰত মনোনিৱেশ কৰিব ছাত্ৰ-ছাত্ৰীসকলৰ কথা ক'বলৈ যাওঁতে আজি ছাত্ৰ-ছাত্ৰীসকলে নিজৰ লক্ষ্যৰ প্ৰতি মনোনিৱেশ কৰি থাকিব বুলি কৈছে তেতিয়াহে আপোনালোকে সফলতা লাভ কৰিব পাৰিব পঢ়া শুনাৰ লগতে খেলা ধূলাও আপোনালোকে উপভোগ কৰিব পাৰিব স্বাস্থ্যৰ কথা ক'বলৈ যাওঁতে আজি ঘৰৰ মুৰব্বীয়ে নিজৰ স্বাস্থ্যৰ প্ৰতি যত্ন ল'ব লাগে বুলি কৈছে আপুনি আপোনালোকৰ স্বাস্থ্যৰ প্ৰতি যত্ন ল'ব লাগে তেতিয়া আপুনি নিজৰ লগতে আপোনালোকৰ পৰিয়ালৰ সদস্যসকলৰ স্বাস্থ্যৰ কথা চিন্তা কৰিব পাৰিব বুলি কৈছে প্ৰেম জীৱনত ভুল বুজাবুজিবোৰ দূৰ হ'ব ইজনে সিজনৰ মনত চলি থকা সন্দেহ ভাৱবোৰ কিছু পৰিমাণে কমিব কিন্তু আপোনালোকৰ অনুভৱবোৰ ইজনে সিজনৰ আবেগবোৰ বুজিবলৈ চেষ্টা কৰিবই লাগিব বুলি কৈছে গতিকে ধ্যান ৰাখিব শুভ ৰং হ'ব কমলা ৰং আৰু শুভ সংখ্যা হ'ব ন যদিহে আমাৰ চেনেলটোত একেবাৰে নতুন হয় চেনেলটো সাবস্ক্রাইব কৰি দিব আৰু কমেণ্ট বক্সত ওম নমঃ শিৱাই লিখিবলৈ একেবাৰে নাপাহৰিব মীনৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটোৰ শুভ দেখা পাইছে কৰ্মৰ ক্ষেত্ৰত আপোনালোকে নিজৰ ওপৰত বিশ্বাস ৰাখিব নিজৰ ওপৰত কনফিডেন্স ৰাখিব আপুনি আপোনালোকৰ কৰ্মৰ ক্ষেত্ৰত অধিক কাম যদি কৰিবলগা হয় সেইখিনি ক্ষেত্ৰত ধৈৰ্য ধৰি কৰিবলৈ বা চম্ভালিবলৈ চেষ্টা কৰক বুলি কৈছে আপুনি জোখতকৈ বেছি চিন্তা কৰিব নালাগে বুলি কৈছে পুৰণি ভুলবোৰ পুনৰাবৃত্তি আপোনালোকে কৰাটো আপোনালোকৰ এৰাই চলিব লাগে বুলি কৈছে ব্যৱসায়ৰ ক্ষেত্ৰত আগবাঢ়ি যোৱাৰ নতুন নতুন উপায় বিচাৰি উলিয়াব লাগে বুলি কৈছে তেতিয়াহে আপুনি সফলতা লাভ কৰিব পাৰিব ছাত্ৰ-ছাত্ৰীসকলৰ কথা ক'বলৈ যাওঁতে যোনটো ছাত্ৰ-ছাত্ৰীসকলক সফলতা লাভ কৰিবলৈ বহুত বেছি কষ্ট কৰিব লাগিব তেতিয়াহে আপোনালোকৰ নিজৰ সফলতা বা নিজৰ লক্ষ্যত উপনীত হ'ব পাৰিব বুলি কৈছে আপোনালোকৰ সন্তানৰ পঢ়া শুনাক লৈ আপুনি হয়তো বহুত বেছি চিন্তিত হ'ব ছাত্ৰ-ছাত্ৰীসকলে নিজৰ পঢ়া শুনাৰ প্ৰতি মনোযোগ বৃদ্ধি কৰিব লাগে বুলি কৈছে তেওঁলোকৰ পঢ়া শুনাৰ খৰচো আপোনালোকৰ বাঢ়িব পাৰে বুলি কৈছে সেইবাবে আপুনি বুদ্ধিমানৰূপে আপোনালোকে আগবাঢ়িব লাগে বুদ্ধিমানৰূপে আপোনালোকে সিদ্ধান্ত ল'ব লাগে বুলি কৈছে আপোনালোকৰ স্বাস্থ্যৰ প্ৰতি আপোনালোকে যত্ন ল'ব লাগে আপোনালোকৰ স্বাস্থ্যৰ প্ৰতি অসাৱধান নহ'ব ডাক্তৰৰ পৰামৰ্শ ল'ব লাগে চেকআপ কৰাব লাগে বুলি কৈছে যদি সমস্যা হৈছে সাৱধান আপোনালোকে হ'ব বুলি কৈছে গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখিব আজি নিতৌ সংগ্ৰামবোৰ পৰিহাৰ কৰিব নিজৰ আবেগক নিয়ন্ত্ৰণ কৰি আগবাঢ়ি যাবলৈ চেষ্টা কৰক যিকোনো সিদ্ধান্ত লওঁতে ভাবি চিন্তিয়ে ল'বলৈ চেষ্টা কৰক আনৰ কথা বতৰা প্ৰভাৱিত হৈ যিকোনো সিদ্ধান্ত নল'ব গতিকে ধ্যান ৰাখিব নিজৰ ওপৰত বিশ্বাস ৰাখিব কনফিডেন্স ৰাখিব প্ৰেম জীৱনত কিন্তু সৰু সুৰা কথা বতৰাক লৈ মিছআণ্ডাৰষ্টেণ্ডিং হ'ব পাৰে গতিকে ইজনক সিজনৰ অনুভৱক বুজি আগবাঢ়ি যাবলৈ চেষ্টা কৰক ঠিক সেইদৰে আপোনালোকৰ ঘৰুৱা পৰিৱেশটো সুন্দৰ কৰি ৰাখিবলৈ যত্ন কৰিব আপোনালোকৰ বাবে শুভ ৰং হ'ব বেঙুনীয়া ৰং আৰু শুভ সংখ্যা হ'ব ন যদিহে আমাৰ চেনেলটোত একেবাৰে নতুন হয় চেনেলটো ছাবস্ক্রাইব কৰি দিব আৰু অনুগ্ৰহ কৰি আপোনালোকৰ পৰিয়ালবৰ্গলৈ আত্মীয়বৰ্গলৈ ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব তেতিয়া দৈনিক ৰাশিফলৰ ভিডিঅ'সমূহ আগতীয়াকৈ লাভ কৰি থাকিবলৈ সক্ষম হ'ব আপোনালোকৰ সকলোৰে দিনটো শুভ হওক আহি থকা দিনবোৰ সুন্দৰে পাৰ হওক আৰু অনুগ্ৰহ কৰি কমেণ্ট বক্সত ওম নমঃ শিৱাই লিখিবলৈ একেবাৰে নাপাহৰিব